হাগ্রামক মই বেয়া নাপাওঁ, তেওঁক মই সন্মান কৰোঁ, মৰম কৰোঁ, কিন্তু তেওঁৰ নীতিসমূহক মই বেয়া পাওঁ। এই মন্তব্য UPPLৰ সভাপতি প্ৰমোদ বৰৰ। নাই, হাগ্রামক মহিলা নীতিটো মই বেয়া নাপাওঁ, হাগ্রামক মহিলাৰে মই সন্মান কৰোঁ, হাগ্রামক মহিলাৰে মৰম কৰোঁ। আৰু হাগ্রামক মহিলাৰে বুলি কোৱা পৃথিৱীত দুজন মানুহ নাই, এজনে হয়, তো সেই এজন মানুহক মই কিয় বেয়া পাওঁ? কিন্তু হাগ্রামক মহিলাৰ যিটো নীতি, তেখেতৰ চিন্তাধাৰাটো মই বেয়া পাওঁ। তেখেতৰ যিটো দমন নীতি, তেখেতৰ যিটো দাদাগিৰি, তেখেতৰ যিটো অগণতান্ত্ৰিক স্বভাৱ, সেইটো মই বেয়া পাওঁ। আৰু সেই হাগ্রামক মহিলাৰ এই স্বভাৱে আজি বড়ো জনগোষ্ঠী, বিভিন্ন জাতি জনগোষ্ঠীৰ লগত বেয়া কৰিছে। তেখেতৰ দাদাগিৰি নহ'লে, যদি ভাল গণতান্ত্ৰিক মনৰ এটা লিডাৰ হ'লহেঁতেন, সকলো জাতি জনগোষ্ঠীক একেলগে তেখেতে লৈ আগবাঢ়ি গ'লহেঁতেন। গুৱাহাটীত সাংবাদিকৰে হোৱা এক মত বিনিময়ৰ অনুষ্ঠানত এই কথা ৰাজহুৱা কৰিলে বৰুৱে। BTDৰ পৰিষদীয় নিৰ্বাচনৰ দিন চমু চপাৰ লগে লগে আক্ৰমণাত্মক হৈ পৰিছে হাগ্রামা মহিলাৰী আৰু প্ৰমোদ বড়ো। প্ৰমোদ বড়োৰ মতে, BTDত থকা সকলো জাতি জনজাতিক লগত লৈ হাগ্রামা মহিলাৰীয়ে আগবাঢ়িব পৰা নাই। এইবাৰ BTDত হ'ব আমাৰ চৰকাৰ। আশাবাদী মাত্ৰ নহয়, আমি উই আৰ ভেৰি মাছ কনফিডেণ্ট কি আমি 30টাতকৈ অধিক আসন লৈ পেলাই এইবাৰ চৰকাৰ কৰিম। আৰু ইয়াৰ মূল কাৰণটো হৈছে কি, 17 বছৰৰ এণ্টি ইনকাম্বেন্সি, ৰাইজৰ কনভিন্স কৰিব পৰা একো স্কিম ল'বলৈ পৰা নাই BPFয়ে। আৰু BPFয়ে তাত ৰুলিং পাৰ্টি আছিলে, আৰু বাকী যিটো আছে, যিবিলাক পাৰ্টি আছে, সেই পাৰ্টিবিলাকৰ তাত বেছি ৰোল নাই, তাৰ সংবিধানিক ভেটিবিলাক কাৰো ষ্ট্ৰং নহয়। তো সেইকাৰণে এতিয়া UPPLৰ যিটো সংগঠনিক ভেটি, সেইটো খুব ষ্ট্ৰং হয়, বাকীবিলাকৰ সংগঠনিক ভেটি ইমান ষ্ট্ৰং নহয়। আৰু সেইকাৰণে এতিয়া আমাৰ এই 7 মাহ যিটো হ'ল, আমাৰ ইলেকশ্যনটো পিছুৱাই গ'ল, এইখিনি সময়ত আমাৰ মেম্বাৰশ্বিপটো টোটেল হৈছে 13.56 লাখ। আমাৰ ভোটাৰ আছে 24 লাখ, ইয়াৰ ভিতৰত আমাৰ মেম্বাৰে আছে 13.56 লাখ। গতিকে আমি ভেৰি মাছ কনফিডেণ্ট কি আমাৰে চৰকাৰ হ'ব, UPPLৰে চৰকাৰ হ'ব। ইফালে BTDত নিৰ্বাচনী প্ৰচাৰ চলাই থকা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই UPPL বা প্ৰমোদ বড়োক কিয় এবাৰো সমালোচনা নকৰি কিবা বুজাবুজিৰ কথা চলিছে নেকি বুলি সাংবাদিকে সোধা এক প্ৰশ্নৰ উত্তৰত বড়োৱে কয়, সন্দেহটো আপোনাৰ হবই, এনেকুৱা হৈছে, সবৰ হৈছে সন্দেহ কি কিয় হিমন্ত বিশ্ব ডাঙৰীয়াই বা BJP লিডাৰবিলাকে তাত কেম্পেইন কৰিব যায় পেলাই UPPLক কিয় কোৱা নাই, BPFক কিয় কৈছে? UPPLক কোনোৱে ক'ব নোৱাৰে, কারণ UPPL সরকারত নাছিল। স্যার, প্রতিদ্বন্দ্বী হিসাবে কলিও আপনার যুক্তি লাগিব না? আপনি মানে আপনি বেয়া পাই বলে ডাইরেক্টও আপনি কব নোৱাৰে। আমি তো কারো আজিলেকে ক্ষতি করা নাই, না আমি রাজনীতি করেছো, না রাস্তা বনাই আমার রাস্তাটা ভাঙি গৈছে 2 দিনতে, না দলং বনাই দলঙর কারণে দলং ভাঙি গৈছে, না আমি স্কুল কলেজের পয়সা খাইছো, না আমি কিবা গভর্নমেন্টত আছিলো। মুঠতে BTDৰ নিৰ্বাচনৰ সময় যিমানে কাষ চাপিছে সিমানে আকৰ্ষণীয় হৈ পৰিছে নিৰ্বাচনী যুঁজখন। ৰাজু কলিতা, ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।